নিচাযুক্ত সামগ্রী বা ড্রাগসৰ বিৰুদ্ধে আমাৰ যি অভিযান অব্যাহত আছে আৰু এই অভিযানৰ এক অংশস্বৰূপে যোৱা পুৱতি নিশা আমি এটা বিশেষ সূত্রৰ ক্রম খেদি আমি এটা অভিযান চলাইছিলোঁ আৰু এই গোটেই অভিযানটো চলিছিলে চালচাপৰা অঞ্চলত, এই সদৰ থানাৰ এলেকাধীন চালচাপৰা অঞ্চলত নেশ্যনেল হাইৱে 37 নেশ্যনেল হাইৱেত এটা অভিযান চলিছিলে। আৰু এই অভিযানকালত আমি এখন অটোৰিক্সা আৰু অটোৰিক্সাখন বাঘা ধলাই অঞ্চলৰ পৰা আহি আছিলে। অটোৰিক্সাখনৰ নাম্বাৰ হ'ল AS11EC4513। এই অটোৰিক্সাখন আমি ইণ্টাৰচেপ্ট কৰোঁ, অটোৰিক্সাখন আমি ধৰোঁ আৰু অটোৰিক্সাখন ইণ্টাৰচেপ্ট কৰাৰ পিছত ইয়াত থকা এজন ব্যক্তি, মানুহজনৰ নাম হ'ল চিৰকুদ্দিন লস্কৰ। চিৰকুদ্দিন লস্কৰ 24 ইয়েৰ্ছ, চন অফ ৰফিকুদ্দিন লস্কৰ, ধলাই অঞ্চলৰ হাৱাইথাং নামৰ গাঁৱৰ তেওঁ ব্যক্তি। সেই ব্যক্তিজনকো আমি লগতে ধৰোঁ আৰু ধৰাৰ লগতে যেতিয়া আমি অটোৰিক্সাখন খানতালাচী চলাওঁ, তাত চাৰ্জ কৰোঁ, চাৰ্জ কৰোঁতে আমি 47 নাম্বাৰ্ছ অফ চ'প কেচেছ, মানে 47 নাম্বাৰ্ছ অফ চাবোনৰ বাকচত ছাছপেক্ট টু বি হিৰইনছ থকা আমি পেকেট জব্দ কৰোঁ আৰু সেইখিনিক আমি তাতে জব্দ কৰাৰ লগতে আমি সেইখিনিত যিখন অটো ব্যৱহাৰ কৰিছিলে এই নিচাযুক্ত সামগ্ৰীখিনি সৰবৰাহ কৰিবৰ কাৰণে, সেই গাড়ীখিনিকো আমি তাত জব্দ কৰোঁ। আৰু গোটেই অভিযানটোত আমি যিটো আমাৰ পৰিমাণৰ আমি লাভ কৰিছোঁ, যিটো হিৰইন আমি লাভ কৰিছোঁ, তাৰ পৰিমাণ হ'ল 974 গ্ৰামছ। 974 গ্ৰামছ, ইট ইজ এবাউট 1 কিলোগ্ৰামছ অফ হিৰইন, আৰু আমি তাত জব্দ কৰিবলৈ সক্ষম হ'লোঁ। আৰু এই হিৰইনখিনিৰ যিখিনি নিচাযুক্ত সামগ্ৰী, এইখিনিৰ চোৰাং বজাৰত ইয়াৰ মূল্য প্ৰায় 5 কোটিৰো অধিক টকা হ'ব। গতিকে গোটেই অভিযানকালত আমি এইখিনি বস্তু আমি বৰামদ কৰিছোঁ আৰু ইয়াৰ লগতে যিসকল লোক আৰু ইয়াৰ লগত সম্পৰ্কিত হৈ আছে বা জড়িত হৈ আছে তেওঁলোকক ধৰিবৰ কাৰণে আমি জোৰ তদন্ত চলাই আছোঁ। আৰু এই যি অভিযান চলিছিলে, এই অভিযানৰ যি প্ৰাইমা ফেচি, যে প্ৰাৰম্ভিক তদন্তত আমি দেখা পাইছোঁ যে এই সামগ্ৰীখিনি, বৃহৎ পৰিমাণৰ যিখিনি সামগ্ৰী আছে, এই সামগ্ৰীখিনি, নিচাযুক্ত সামগ্ৰীখিনি চুবুৰীয়া ৰাজ্যৰ পৰা আমাৰ ইয়ালৈ আহিছিলে আৰু আমাৰ জিলাৰ মাধ্যমেৰে অন্য এক চুবুৰীয়া ৰাজ্যলৈ ৰৈ যোৱাৰ পৰিকল্পনা আছিলে। গতিকে গোটেই বিষয়টো আমি এতিয়াও তদন্ত কৰি আছোঁ আৰু ইয়াৰ লগত যিখিনি আন যিখিনি আন্তঃৰাজ্য চক্ৰ বা আন্তঃজিলা যি চক্ৰ ইয়াৰ লগত জড়িত হৈ আছে তেওঁলোককো শীঘ্ৰে আমি ধৰিবৰ কাৰণে বা কৰায়ত্ব কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ।